I see the constellations. They remind me that this life cannot be lost forever. Welcome back to my channel. I have seen a video that I have seen a video that I have seen a trip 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 that I have seen a train station Amak Matisse, Hungalis Abolivo, 6 months ago train us. Me good in a legazam, you had to backsack with the Tomos, Oliza Dike, Bekini, Tolerable Zam. And then we do say that Benina, American Gari Parko and Duke into Garikon Bortik Bosse, like you said, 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 like you I have a bag. I look into Kunu Hane. I'm your first sneaky again. Guys, hi. I will not go like it. And then you need to our train. I like the Hale. Lois, same way, for go parents, you can go to the Hale. I will tell you, I have a bullet. I will tell you, go ahead.
So guys, it was our traveler to Toya Prami Sabali for Manali. So let's go! See the constellations. They remind me that this life cannot be lost. So I'm going to go to Haryana and I'm going to go to Haryana. What's the name of the dhaba? Yes, it's written in dhaba, but it's 100. এডুৰ স্পা কাৰণে এইবিলাক সব ইমানখিনি মল আছে এখন ধাবা হয় আৰু ইফালে দুটা ক্লাছ আছে এটা এ চি আৰু এটা মিনা আছি আমি খাই আছো ইয়াত আলু পৰাঠা কাৰণ বাকীকেইটা বস্তু বহুত টাইম লাগিব সেইকাৰণে আমি আছে কাৰণ বেছি টাইম লাগিলে আমি আহিলোঁ ইয়াত শিৱাৰ ধাবা বুলি যোনখন ধাবাত আমি সোমালোঁ এতিয়া আমাৰ ফল হৈ গ'লতো আকৌ আমাৰ জাৰ্ণি ষ্টাৰ্ট আমাৰ এইটো ৰুম কিমান ধুনীয়া ৰুম আছেই না ফাইনেলি ইমান ইমান দেৰি পিছত গোটেই ৰাস্তাটো পূৰা বেছিয়ে ভাগৰ লাগিলে আৰু এতিয়া ইমান ধুনীয়া ৰুমটো ৱাও ওপৰটো চা বহুত ধুনীয়া হাই ও কি কমফৰ্টেবল ৰে বেডখন চাই না তাৰপৰা আমাৰ ৰুম গাইজ আমি ফ্ৰেছ চেছ হৈ পেলাই আহিলোঁ ডিনাৰটো কৰিলোঁ মানে আমাক জলদি জলদিকৈ সোমালে ৰেছক ক'লে কি জলদি জলদি ডিনাৰ কৰি ল'বলৈ চবৰে মানে ভোক লাগি আছিলে ন তো সোনকালে সোনকালে আমি চবেই কৰি ল'লোঁ তাৰপিছত হোৱাৰ পিছত এতিয়া কাইলৈ আমাক সোনকালে সোনকালে ওলাই লৈ যাব মানে তো তাৰ কাৰণেও মই অলপমান ৰেষ্ট ল'ব লাগিব তো আজি এই ভিডিঅ'টো মই ইমানতে শেষ কৰিব লাগিব সেইকাৰণে তো আজিৰ কাৰণে ভিডিঅ'টো ইমানেই আমাৰ এই ভিডিঅ'টো ইমান লং জাৰ্ণিটো যে কৰি আহিছোঁ তো তাৰ কাৰণে আপোনালোকে ভিডিঅ'টো চাই ভাল পালে দেন মোৰ ভিডিঅ'টো লাইক কৰিব এণ্ড মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকে ৰখি থাকক অলপমান মোৰ আকৌ নিউ নিউ ভিডিঅ'জ আহি থাকিব তো বাই বাই গাইজ আপোনালোকক লগ পাই আছো আমাৰ পিছতকে বাই